বেছিমাৰি বন্ধন বেংকে আনিছে আশাৰ সঞ্চাৰ। ঋণ লৈ স্বাৱলম্বী হৈছে হাজাৰ হাজাৰ মহিলা। স্বাৱলম্বিতাৰ অন্য এক নাম বন্ধন বেংক। বন্ধন মানেই দৰিদ্ৰৰ মুখৰ হাঁহি, বন্ধন মানেই সাহসৰ এখনি হাত। বিভিন্ন প্ৰান্তৰ গাঁৱে ভূঞে চহৰে নগৰে জনসাধাৰণক উপকৃত কৰি আহিছে বন্ধন বেংকে। বন্ধন বেংকৰ পৰাই লোন লৈ আজি স্বনিৰ্ভৰশীলতাৰ বাট দেখাৰ লগতে আৰ্থিকভাৱেও সচ্ছল হৈ পৰিছে বহু লোক। বন্ধন বেংকে এতিয়া দূৰ কৰিছে নিবনুৱাৰ সমস্যা। বন্ধন বেংকৰ পৰাই লোন লৈ ব্যৱসায় কৰি বহুতৰে মুখত আনন্দৰ হাঁহি বিয়পিছে। দৰং জিলাৰ বেছিমাৰী অঞ্চলত বাণিজ্য প্ৰসাৰত পূৰ্ণ সহযোগিতা আগবঢ়াইছে বন্ধন বেংকে। বেছিমাৰী বন্ধন বেংকৰ শাখা কাৰ্যালয়টি এতিয়া দৰিদ্ৰজনৰ বাবে সাৰথি হৈ পৰিছে। বৃহত্তৰ বেছিমাৰীৰ বহু এলেকা সাঙুৰি লৈছে বন্ধন বেংকে। লালপুল অঞ্চলৰ কেইবাগৰাকী মহিলাই বন্ধন বেংকৰ পৰা লোন লৈ আৰম্ভ কৰিছে গেলামালৰ দোকানৰ ব্যৱসায়। তেওঁলোকে দেখিছে আত্মনিৰ্ভৰশীলতাৰ সপোন। বেছিমাৰী অঞ্চলৰ বহু মহিলাই লৈছে বন্ধন বেংকৰ পৰা ঋণ, আৰু তাৰ মাজতেই আমি দুগৰাকী মহিলাৰ স্বাৱলম্বিতাৰ কথা ক'ব বিচাৰিছোঁ। বন্ধন বেংকৰ পৰা লোন লৈ গেলামাল দোকান, গৰুৰ ফাৰ্ম খুলি সচ্ছলভাৱে চলাই আহিছে নিজৰ পৰিয়াল। এনেদৰেই এতিয়া বন্ধন বেংকে স্বাৱলম্বী কৰি তুলিছে জনসাধাৰণক। বন্ধনে আজি সফলতাৰ বাট দেখুৱাবলৈ সক্ষম হৈছে। ব্যৱসায় কৰি স্বনিৰ্ভৰশীল হোৱা মহিলাসকলে বন্ধন বেংকৰ পৰা লোন লোৱাৰ সুযোগ লৈ স্বাৱলম্বী হ'বলৈ ৰাইজক আহ্বান জনাইছে। পঞ্চাশ হাজাৰ টকা লৈছিলোঁ। বহুত অভাৱত আছিলোঁ 4 বছৰ আগত। তাৰপৰা সেইটোৰ পৰা লৈ পেলাই ধৰক ঘৰখন বেয়া আছিলে, অৱস্থাটো বেয়া আছিলে, অৱস্থাটো বেয়া আছিলে। পিছৰ পৰা বাৰু দোকান লৈ পেলাই দোকান দিলোঁ। দোকান দিয়াৰ পিছত অকণ ভালকৈ চলিলোঁ আৰু পিছত লৈছোঁ 70 হাজাৰ লৈ পেলাই দোকান দিছোঁ, দোকানে চলাইছোঁ। পিছৰ বছৰত লৈছোঁ 90 হাজাৰ লৈছোঁ। 90 হাজাৰ টকা লৈ পেলাই গাড়ী লৈছোঁ, সেইটোৱে আৰু। লাভটো ভাল হৈছে বন্ধনৰ কাৰণে। নমস্কাৰ, ভাল লাগিছে আৰু, বহুত ভাল পাইছোঁ চাপোৰ্টটো। ভাল লাগিছে। এতিয়া আকৌ ল'বলৈ হৈছে, লোন হয় আৰু এতিয়া, সেইটোৱে আৰু। ভাল লাগিছে বেছিমাৰী বন্ধনৰ পৰা। ফাৰ্ষ্ট টকা লৈছিলোঁ 8 হাজাৰ, তাৰপিছত 20 হাজাৰ, তাৰপিছত 30 হাজাৰ, তাৰপিছত 50 হাজাৰ লৈ কেনে এটা দোকান দিছিলোঁ আজি আগত। এতিয়া 3টা দোকান হৈছে মোৰ, আৰু মাটি বন্ধক ৰাখিছোঁ। এই বন্ধনৰ টকা নাথাকিলে কি যে হয়তো মানুহে বহুত দুখ লাগিত। এতিয়া বহুত ভাল কৰিছোঁ, বন্ধন নাথাকিলে বহুত বেয়া, এতিয়া বহুত বেয়া, ভাল কৰিছোঁ মই। বহুত কৰিছোঁ বন্ধন বেংক, বহুত উপকাৰ কৰিছে। নাথাকিলেতো মানুহ বহুত মৰিত। বহুত মানুহ আগে আছে, লৈ কিনে কোনোবা দিয়া নাই, মই দিয়াছো। মই একটা কিস্তি হেৰি তেৰি কৰা নাই, মই দিছো। মুঠতে বন্ধনৰ পৰা লোন লৈ আপুনি খাবলৈ, বন্ধন পৰা লোন লৈ কেনে 8টা ৰুম বনাইছোঁ আৰু 3টা দোকান বনাইছোঁ। আৰু কি লাগে, বহুত কৰিছোঁ, সুন্দৰকৈ চলি আছে, বহুত চলিছোঁ। আগত বহুত দুখ আছিল মোৰ, এতিয়া বহুত ভাল হৈছে বন্ধনৰ পৰা লোন লৈ। বন্ধনৰ
মই ধন্যবাদ জানাইছো। বহুত দুখ আছিল আমাৰ আজি আগত, মই বাদ পোৱা নাই এনেকুৱা আছিল। নমস্কাৰ, মোৰ নাম আহমুদা বেগম, মই বিশ্বমাৰী জংঘলৰ পৰা কৈ আছো। মই হেৰি 2018 চনত হেৰি আমাৰ বিশ্বমাৰী ওচৰত যিটো বন্ধন বেংক, তাৰ পৰা প্ৰথম ষ্টাৰ্টিঙত হেৰি 30,000 টকা লৈছিলোঁ। লোৱাৰ পিছত আমি ভাবিছিলোঁ যে কিবা এটা গৰু ফাৰ্ম চাৰ্ম দি কিবা ভৱিষ্যত উন্নত কৰিব পাৰিম বুলি আশা কৰিছিলোঁ, কিন্তু 30,000 টকা দিছিল। দিয়াৰ পিছত আৰু নেক্সট টাইমত আৰু কিবা কিবি হাতৰ পৰা ভৰাই গৰু এটা লৈছিলোঁ। লোৱাৰ পিছত ভালেই উন্নত হৈছিল। হোৱাৰ পিছত হেৰি আৰু কিবা বহুত পইচা, টকা আৰু কিছুমান ভৰাই তাৰপিছত আৰু গৰু এটা ল'লোঁ। নেক্সট টাইমত 50,000 টকা দিলে। এনেকে আৰু উন্নত আৰু লাহে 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 বাঢ়ি আৰু গৰু বৰ্তমান 7টা হৈছে আৰু 7টা। অঁ, যথেষ্ট মানে বহুত উন্নত আৰু লাভ উন্নত। গাখীৰো আমাৰ ভাল ইনকাম কৰে, ল'ৰা ছোৱালীয়ে দুজনী, সিহঁতৰ ভৱিষ্যতো। আৰু যেনে আমি এটা গৰু 70,000 টকা ল'লে হেৰি আমি বছৰৰ কমচে কম ইনকাম ভালেই হয়। গোবৰ পা পোৱালি থাকে, গাখীৰ বিক্ৰী কৰোঁ আৰু লগতে গৰুটো থাকি যা, এইটো উন্নত কৰি আৰু আৰু নেক্সট টাইমত ল'লোঁ আৰু 90,000। তাৰপিছত আৰু কিছুমান 20,000 টকা ভৰাই 1,10,000 আৰু এটা গৰু ল'লোঁ। লোৱাৰ পিছত হেৰি আৰু এতিয়া বৰ্তমান আৰু 2018ৰ পৰা আৰু 23ৰ ভিতৰত 7টা গৰুমান কৰিছোঁ আৰু। বহুত উন্নত হৈছোঁ আৰু কামনা কৰোঁ ভৱিষ্যতে আহা, তাৰমানে কামনা ৰাখোঁ আৰু যে ভৱিষ্যতে যায় আৰু উন্নত হ'ব পাৰিম বুলি আশা আছে। বন্ধন আমাৰ বিশ্বমাৰী বেংকৰ এনেকুৱা বহুতো সপোন আছে ন বন্ধনৰ পৰা। আমি আমাৰ নিচিনা যিবিলাক দুখীয়া মানুহ হয় সিহঁতৰ সপোন তাৰমানে বন্ধনৰ পৰা কিছুমান টকা লৈ আৰু কিছুমান হাতৰ পৰা ভৰাই যে যেনে তেনে আৰু লোৱা লোকচান আৰু ইহঁতৰ মাজত আৰু কিবা কিবি কিবা আমি কিবা এটা ফাৰ্ম চাৰ্ম উন্নত কৰিব পাৰে। মুঠতে লোন লৈ আমাৰ ভালেই উন্নত হৈছে আৰু আশা কৰোঁ ভৱিষ্যতে হ'ব বিচাৰে বিচাৰোঁ যে বন্ধনৰ আমাৰ বিশ্বমাৰী জংঘলৰ হেৰি যি বন্ধন বেংক সেয়াৰ পৰা আমাৰ উন্নত আৰু সৰু হ'ল আৰু। নিউজ ডেস্ক, পাব্লিক প্ৰেছ।